Island Warrior. Island Warrior. My Julie. My Julie. বনাইছো গান তথাপিও ৰাখিছো অসমৰ মান ৰেপৰে গেমতে তই মিষ্টাৰ ৰাজকুমাৰ জানিল তই মই চলমান খান কৰি থান বান আহিছো বাধাৰ পাহাৰবোৰ কবিতাই শক্তি ৰেপেই আহাৰ মোৰ গাতেই নালাগে তোৰ কথাৰ পাহাৰবোৰ তই সুৰদাৰ আৰু গোটেই আকাশ মোৰ প্ৰতিপলে প্ৰতিখনে কৰি আছো কষ্ট সঁচা মোৰ অনুভৱ কথা মোৰ স্পষ্ট কলম লৈ যুঁজিছো লোৱা নাই মই অস্ত্ৰ কাগজেই ৰণথলী কবিতাই মোৰ অস্তকৰ কষ্ট এই দিন তয়ো পাবি নাম মনে মনে কৰি যা যি আছে কাম মোৰ লগত নেখেলিবি তই পানী বাম ফাক বিচ নকলেই তোৰ নবনে যে গান এই বহুতান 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 এই বহুতান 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 এই বহুতান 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 আছিল পাবলৈ শ্ৰোতাৰ আকৰ্ষণ কেনেকৈ কৰোঁ কলাৰ প্ৰদৰ্শন সস্তীয়া সংগীতৰ যিহে জনপ্ৰিয়তা কেনেকৈ ৰেপে দাঙো নতুন নিদৰ্শন তথাপিও নৰলো দিলোঁ মই খোজ অকলে যুঁজিলোঁ প্ৰতিখন যুঁজ সস্তা মোৰ কথা আৰু কষ্ট মোৰ আচল সেইকাৰণে পালোঁগৈ এম টি বিহাচৰ ফেক একাউণ্ট খুলি তহঁত অলগদ্ধ কমেণ্ট বক্সত কৰ কিয় খোচা বিন্ধা মোৰ লগত নোৱাৰ কৰিব মোকাবিলা সন্মুখত নাহত তহঁত চব সোপা দিলা শুন শিয়ালৰ জাক জাক সিংহৰে তাই ভাল চবেই জানে কোন ফেক কোন ৰিয়েল মাল ভালত ভাল কিন্তু বেয়াত মই জম কাল মোৰ লগত না বেয়া হ'ব তোৰ দিন কাল বহুতান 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 এই বহুতান বহুতান এই বহুতান বহুতান তোৰ ভাই বহুতান বহুতান তই নোৱাৰিবি বহুতান বহুতান এই বহুতান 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 হ'ব তহঁতৰ হুৰুৱাবলৈ মোক মই যেন চোন তহঁত হলি যোগ অসমীয়াই নাজানো আৰু দিছ দিয় মোক ঘৰলৈ আহিবি টিউচন দিম তোক ৰেপতে নহয় তহঁত জীৱনতো অফবিট মাল ভাং খাই কৰ য'তে ত'তে মাৰপিট নিজৰটো মন দে তই বেলেগতো বাদ দি ঘৰতো ভাবে কেনেকৈ লগাব তোৰ থানচিত হনুমান হৈ আহিম আৰু জ্বলাম তোৰ লংকা নজনাকে কিয় বজালি ৰণ দংকা ভয় কৰিম বুলি তই নকৰিবি শংকা মই হোম কৃষ্ণ তই অসুৰ পলম্বা বেটেল নকৰ তই লাগে তোক দিছ মই ভোট জলকীয়া তহঁত কিচমিচ উত্তৰটো দিমেই মই নকৰোঁ মিছ শব্দৰে বাম তোক কবি তই ইছ বহুতান বহুতান আইলেণ্ড ৱাৰিয়াৰ বহুতান বহুতান মাজুলী বহুতান বহুতান এই বহুতান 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 তোৰ ভাই বহুতান বহুতান তই নোৱাৰিবি বহুতান বহুতান তই জানিল বহুতান বহুতান এই আইলেণ্ড ৱাৰিয়াৰ মাজুলী